কলেজৰ দিনবোৰ ভাল আছিল। মায়ে পকেটত 100 টকা এটা গুজি দি কয়, যা জিলে আপনি জিন্দগী। আৰু জাকা আৰু মই দুইটা মিলি যোৰহাট লণ্ড ভণ্ড কৰি দিওঁ। ৰেষ্টুৰেণ্টৰ নামাকৰণ কৰাৰ আগতে আমি তাত হাজিৰ হওঁগৈ। পিছে আজিকালি টকা খুজিলে ঘৰৰ ভাতকেইটা কোনে খাব, সেইটোহে উত্তৰ আহে। পিছে 100 টকাত বা আজিকালি পায়নো কি, তাৰে অনুসন্ধানত মই আকৌ ওলাই আহিলোঁ জাকাৰ লগত। মনতে ফুডব্লক এটা বনোৱাৰ ইচ্ছাটো আছিলেই। যোৰহাটৰ তৰাজানৰ ফালৰ পৰা DCB ৰোডত সোমাই দেখা পালোঁ স্পাইচ ফেব্ৰিকা। নামটো ইউনিক দেখি ভিতৰলৈ বুলি সোমাই গ'লোঁ। কজি এণ্ড গুড লাইটিং মোৰ দুইটা ফেভাৰেট থিং। পিছে মেনু পচন্দ নহ'লে কিন্তু ৰেষ্টুৰেণ্টৰ পৰা উঠি আহিবলৈ মই লাজ নকৰোঁ। আৰু ইয়াৰ মেনুখন দেখি মই হতবাক, ইমান কম দামত ইমানবোৰ আইটেম। দাদাৰ লগত কথা পাতি গম পালোঁ যে মেনুখন স্পেচিয়েল ষ্টুডেণ্টবোৰৰ সুবিধা আৰু এফৰ্ডেবিলিটিৰ বাবে ডিজাইন কৰা হৈছে। মোৰ পেটৰ নিগনিটোৱে তুলপাৰ লগালে। যিমানে ভোক থাকিলেও মোৰ ষ্টাৰ্টাৰ সদায় একাপ চাহ। মনত অলপ ডাউট আছিল প্ৰাইচ আৰু ফুডক লৈ, বাট ফাৰ্ষ্ট বাইটটো দি সকলো ডাউট আঁতৰি গ'ল। ম'ম, হিৰ' ৰোল, চিকেন ৰেপ, চিকেন কৰ্ণ ফ্ৰাইড ৰাইচ, মাছালা চ'ডা আৰু চকলেট মিল্কশ্বেক। ৰ'ব ৰ'ব, উশাহ অলপ লৈ লওঁ, মুখত নুফুটাই হৈ গৈছে। বেলেগ ৰেষ্টুৰেণ্ট হোৱা হ'লে বাচন ধুব লগা হ'লহেঁতেন, বাট ইয়াৰ বাজেট আৰু প্ৰাইচৰ বেনিফিট আমি ভালকৈ উঠালোঁ। আপুনি যদি যোৰহাটৰ আশে পাশে থাকে আৰু স্পেচিয়েলি যদি এজন ষ্টুডেণ্ট হয়, মই ৰিকমেণ্ড কৰিম নিজৰ বন্ধু বান্ধৱীক লৈ এবাৰ নিশ্চয় DCB ৰোডত থকা স্পাইচ ফেব্ৰিকা ভিজিট কৰিব। আৰু গুগল মেপটো সকলোৰে আছে চাগে, নহয় জানো?